আজি আমাৰ খুৰী ছোৱালীৰ বিয়া। এয়া বিয়াত কি কিটো হৈছে চাওঁহকচোন। আমি এতিয়া পানী তুলি গৈ আছোঁ। গোটেই শেষ কৰি দি যায় এতিয়া। মায়ে শৰাই দিছে, শৰাইখন চোৱা নাই, মায়ে বিচি বিচি বহি আছে এতিয়া গৰমত, লগতে বিয়ানামো গাই দিছে। অ নব, আপোনাক চুমি নব, আমাৰ নো বনব বুলি এয়া কইনা কোলা লৈছে। এনাইক আৰু আইতাকে বহুত ফূৰ্তি কৰিছে।